তুমিতো জানাই মই কেনেকুৱা, মই তোমাক কিমান ভাল পাওঁ। মানিছো তোমাৰ বাবে মই তাজমহল সাজিব নোৱাৰো, কিন্তু একেলগে থাকিবৰ বাবে সৰু জুপুৰি ঘৰ এখন সাজিব পাৰিম, দুটি মন একেটা কৰিব পাৰিম। তুমিতো জানাই কলেজ কেম্পাছৰ ভিতৰত থকা আমলখি গছৰ কথা, আমলখিৰ তলত বহি দুয়ো একেলগে ভৱিষ্যতৰ সপোন ৰচা কথাবোৰ। মই শিলগুটি মাৰি আমলখি সৰোৱা আৰু তুমি এটা এটাকৈ বুটলি থকা মুহূৰ্তবোৰ যেন ৰঙেৰে উপচা আছিল। তুমিতো জানাই কলেজত সদায় মই তোমাৰ পিছফালে বহিছিলোঁ, লাজত বা মাষ্টৰৰ ভয়ত নহয় দেই, গোটেই ক্লাছত তোমাক চাই থাকিবলৈহে। তুমিতো জানাই মই ফুচকা খাই বহুত বেয়া পাইছিলোঁ, তথাপি তুমি মোক সদায় জোৰ কৰিছিলা। কলেজৰ ভিতৰত আটাইতকৈ বেছি ফুচকা খোৱা ছোৱালীজনী তুমিয়ে নাছিলা জানো? তোমাৰ বাৰু মনত আছেনে ইয়াৰ বাবে তোমাক ফুচকা নামেৰেও বহুতে মাতিছিলে? তুমিতো জানাই মই দ্ৰুত গতিৰে বাইক চলোৱাও বন্ধ কৰিছো, কাৰণটো কি জানা? এক্সিডেণ্টৰ ভয়ত নহয়, কিন্তু তোমাৰ গালি খোৱাৰে ভয়ত। সন্ধিয়া তিনিআলি চকত আড্ডা দিয়াও বাদ দিছো তোমাৰ বাবে, আন ছোৱালীৰ সৈতে কথা পতা কমাই দিছো, কেৱল মাথো তুমি বেয়া পাওঁ বুলিয়ে। তুমিতো জানাই মই কবিতা লিখি ভাল পাওঁ, কেৱল তোমাক লৈ ৰচা কবিতা, প্ৰেমৰ কবিতা। তুমি সাঁচি ৰখা মোৰ কবিতাবোৰ প্ৰতিটো মুহূৰ্ততে আবৃত্তি কৰি ভাল পোৱা ছোৱালীজনী তুমিয়ে দেখোন আছিলা। তুমিতো জানাই মই আজিও তোমাৰ প্ৰেমত পাগল, তোমাৰ খোজৰ ষ্টাইল, চুলিৰ ষ্টাইল, যোন যেন তোমাৰ মুখনি, আৰু কি জানা তোমাৰ নীলা চকুজুৰি মা কসম পাগল কৰি দিছে মোক। কেনেকৈ পাহৰো তোমাক তুমি কোৱাচোন? তোমাৰ অবিহনে কাৰো কথা ভাবিবও যে নোৱাৰো, সেয়াতো তুমি জানাই।